ক্ৰীড়া ক্ষেত্ৰ সদায় গণ্য কৰা হয় শান্তিৰ প্ৰাংগণ হিচাপে। ক্ৰীড়াত নাই বিচ্ছিন্নতাৰ নীতি। যুগে যুগে ক্ৰীড়াই গঢ়ি আহিছে সমন্বয়। ইয়াৰ মাজতে বৈঠালাংছত সম্ভাৱনাপূৰ্ণ খেলুৱৈক টছ নছ কৰাৰ অপচেষ্টা। বৈঠালাংছৰ ছবিন মাৰ্কেটৰ সম্ভাৱনাপূৰ্ণ খেলুৱৈ এইগৰাকী অতি দৰিদ্ৰ পৰিয়ালৰ কিশোৰীগৰাকীৰ ক্ৰীড়াৰেই বিশ্ব জয়ৰ সপোন। সপোন সাৱতি কিশোৰীগৰাকীয়ে প্ৰতিদিনে অব্যাহত ৰাখিছে ক্ৰীড়াৰ কঠোৰ অনুশীলন। কিশোৰীগৰাকীয়ে নিতৌপুৱা হাফপেণ্ট পৰিধান কৰি কৰে খেলৰ অনুশীলন। কিন্তু সেই স্বাভাৱিক কথাত এতিয়া সহজভাৱে ল'ব পৰা নাই বৈঠালাংছৰ একাংশ সমাজ সচেতন বিশ্লেষণধাৰী লোকে। কিশোৰীগৰাকীয়ে হাফপেণ্ট পিন্ধি সমাজৰ পৰিৱেশ কলুষিত কৰিছে বুলি আপত্তি বৈঠালাংছৰ বৰবিল আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক বিষ্ণুৰাম ৰোমাৰ। ৰোমাৰ বিৰুদ্ধে এই অভিযোগ স্বয়ং কিশোৰীগৰাকীৰ। ফলত এতিয়া ক্ৰীড়াৰ প্ৰতি মনোবল হ্ৰাস পাইছে সম্ভাৱনাপূৰ্ণ খেলুৱৈগৰাকীৰ। বৈঠালাংছৰ পৰা মই কাজিৰঙাৰ পৰা 3 কিলোমিটাৰ 4 কিলোমিটাৰমান হ'ব মই প্ৰেক্টিছলৈ আহোঁ। তাৰপিছত মই মানে হাফ পেণ্ট পিন্ধি অহাৰ কাৰণে ৰাজহুৱা সভাত মানে মোৰ হাফ পেণ্ট পিন্ধাৰ মানে কথা উলিয়াইছে। মই হাফ পেণ্ট পিন্ধি গাঁৱৰ পৰিৱেশ বেয়া কৰিছোঁ, সমাজ বেয়া কৰিছোঁ, মানে মই হাফ পেণ্ট পিন্ধি বেয়া কৰিছোঁ বুলি মানে মানুহজন কৈছে। এইটো সময়ত ছোৱালীজনীক যিটো কথা কৈছে, দুখন আঞ্চলিকৰ মাজত এই কথাষাৰ কৈছে তেওঁ, আৰু মই শুনি কিনে মই নিজে মানে ইমান দুখ পাইছোঁ। এই ছোৱালীজনী কেতিয়া মই কেনেকৈ মই আগলৈ আগবঢ়াম। ৰোমাৰ নাভুত নাচৰুত আপত্তি সন্দৰ্ভত কিশোৰীগৰাকীয়ে অৱগত কৰিছে আৰক্ষীক, কিন্তু মুঠেও ভ্ৰক্ষেপ নাই আৰক্ষীৰ, ভ্ৰক্ষেপ নাই সমাজৰো। খেলক সাৰ্বজনীন কৰাৰ প্ৰচেষ্টা সমগ্ৰ বিশ্বৰ। খেলক আগস্থান দি আহিছে অসম চৰকাৰেও। তাৰ মাজতে বৈঠালাংছত হাফপেণ্ট পিন্ধি খেলৰ অনুশীলন কৰা কাৰ্যক বিৰূপ সমালোচনা। তাৰ পিছতো কিন্তু নিশ্চুপ স্থানীয় দল সংগঠন। ফলত এতিয়া তেনে সমাজখনকেই ধিক্কাৰ দিছে ক্ৰীড়াপ্ৰেমীয়ে। আনফালে বৰমা মহাবিদ্যালয়তো পোচাক বিতৰ্ক। মহাবিদ্যালয়খনৰ এইগৰাকী ছাত্ৰীয়ে পৰিধান কৰি আহিছিল ল'ৰাৰ পোচাক। ল'ৰাৰ পোচাক পিন্ধাৰ বাবেই হেনো ছাত্ৰীগৰাকী ককৰ্থনা ছাত্ৰ সংসদৰ সাধাৰণ সম্পাদকৰ অভিযোগ। ছাত্ৰীগৰাকীৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা মই ল'ৰা ড্ৰেছ আনো। এতিয়া মানে 10 দিন হ'ল, মোক আজিলৈকে ক্লাছ কৰিব দিয়া নাই, মানে চুৰিদাৰ পিন্ধিব দিছে, লগতে মোক ধাক্কা মাৰি মাৰি কলেজ বাহিৰ কৰি দিছে। যি আছে চোৰাংছাৰ বড়ো, মোৰ বেগটো আগফালে আছিল, তাৰ বেগটো বুকৰ পৰা দাঙি লৈ গৈছে, লগতে মোক ধাক্কা মাৰি উলিয়াই দিছে, 5 বাৰ ধাক্কাইছে। ছাত্ৰীগৰাকীৰ অভিযোগৰ বিপৰীতে ছাত্ৰ সংসদৰ সাধাৰণ সম্পাদকৰ মন্তব্য। আমি মানে ষ্টুডেণ্ট হয়, মানে আমি ষ্টুডেণ্টৰ যিটো দায়িত্ব লৈছোঁ, আমি ষ্টুডেণ্টৰ যি ডিচিপ্লিন সেইটো আমি মেইনটেইন কৰিব লগা হয়। যদি আমি তাক আজি এলাউ কৰে, তেতিয়াহ'লে সমূহ যোনে অসমীয়া ছাত্ৰ ছাত্ৰী আছে বা নন বড়ো ষ্টুডেণ্ট আছে, তেখেতসকলে যদি গোটেই লং পেণ্ট পিন্ধি আহিব, তেতিয়াহ'লে আমাৰ ডিচিপ্লিনটো নোহোৱা হৈ যাব। ঘটনা সন্দৰ্ভত মন্তব্য মহাবিদ্যালয়খনৰ অধ্যক্ষৰো। মই ইয়াতে মাতি আনিছোঁ কাৰণ আমাৰ ইয়াতে ইউনিফৰ্মত হ'ল মানে চেলোৱাৰ কামেৰে, গতিকে ইয়াতে লং পেণ্ট নাই। গতিকে লং পেণ্ট যিহেতু নাই, মই তেওঁক কৈছোঁ যে তুমি লং পেণ্ট পিন্ধি নাহিবা আৰু তুমি আমাৰ যিটো ইউনিফৰ্ম সেই ইউনিফৰ্ম পিন্ধি আহিবা কলেজত। লং পেণ্টত মই পাৰ্মিশ্যন দিয়া নাই, আহিব পাৰ্মিশ্যন আহাই নাই ল'ৰা ছোৱালী। শেহতীয়াকৈ মহাবিদ্যালয়খনৰ এনে ঘটনাই চৰ্চা লাভ কৰিছে বৰমাত। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।